নমস্কার, পুনৰ আগবাঢ়িছো খবৰৰ মাজলৈ। কলিয়াবৰত পুৱতি নিশা কাঠ ভৰ্তি এখন ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। কলিয়াবৰৰ বৰুৱা চুকত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে বাগৰি পৰিল কাঠ ভৰ্তি ট্ৰাকখন। ট্ৰাকখন অৰুণাচলৰ পৰা গুৱাহাটীলৈ গৈ আছিল বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনৰ নম্বৰ BR06CD4336। কথম্পি প্ৰাণ ৰক্ষা চালক আৰু হেণ্ডিমেনৰ। পুৱতি নিশাৰ প্ৰায় 3:30 দুৰ্ঘটনাটো সংঘটিত হয়। কেইবা লাখ টকীয়া কাঠ কঢ়িয়াই অনা দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনক লৈ কলিয়াবৰ আৰক্ষীয়ে সম্পূৰ্ণ তদন্ত আৰম্ভ কৰিছে। আজি ৰাতিপুৱা 3:30 বজাত এখন গাড়ীয়ে কোনোদিনে ৰাস্তাত গাড়ীখন আছে অৰুণাচলৰ পৰা আনিছে গুৱাহাটীলৈ। তদন্ত কৰা হৈছে ক'ৰ পৰা কেনেকৈ কি হৈছে ভেৰিফাই কৰা হৈছে কৰিবলৈ মানে পুলিচ চেষ্টা কৰি আছোঁ। এতিয়ালৈকে বহুতো ক্লিয়াৰ হোৱা নাই। হয়, কিমান টকা মানৰ কাঠ হয় মানুহৰ আমি অনুমান কৰিব নোৱাৰিম। ট্ৰাকত কাঠ আছে, হয়, কাঠৰ বিষয়ে ইমান এটা জ্ঞান নাই কিমান টকাৰ কাঠ হ'ব। তথাপি বাৰু জানিব পৰা যাব পিছত, অলপ তদন্ত কৰি আছোঁ এতিয়া কেনেকৈ অৰুণাচলী কাঠ হয়। অৰুণাচলৰ পৰা আনিছোঁ বুলি কৈছে, ভেৰিফাই কৰি থকা হৈছে। ভেৰিফাই কৰি হোৱাৰ পিছতহে গম পোৱা যাব ক'ৰ পৰা কেনেকৈ আহিছে কথাটো। নথিপত্ৰটো ভেৰিফাই কৰিব লৈছে, নথিপত্ৰখিনি চাব লাগিব। গাড়ী কাষৰ যিখিনি মানে টিপি চিপি যিখিনি থাকে সেইখিনি চোৱাৰ পিছতহে গম পোৱা যাব।